So the whole Maitri concept came up looking broadly at employability, issues of employability and how to employability within the service sector, and how can we make our youth ready to take up these opportunities and without really having to migrate to a very far off place. জাগ্ৰত হও সহায়িকাবোৰ মৈত্ৰীক আগুৱাই নিম মৈত্ৰীক আগুৱাই নিম লঘু লাঞ্ছনা ভেদ দমন কৰি আমি হম সুনাগৰী আমি হম সুনাগৰী সময়মতে কাম কৰি যাম We decided to focus on the informal sector and look at the most, and within informal sector decided to work on the most vulnerable section, which is the domestic workers, or whom we call the caregivers. And when we looked at caregivers as a whole, as a from a broader spectrum, then we found that that sector itself has so many challenges and issues, which really need to be addressed. So what we thought is that can we get into skill as a level playing field, so that somebody comes to me, so either we train up people who are not having the adequate skill to to have that sets of skills, and people who are already skilled, can we certify and authenticate that okay, this person is actually so grade her, rating her. These are the things we started doing, and our training is that's why focuses a lot on our entire model is developed around skilling and placement. আমি তিনিজনী লগৰ ছোৱালী আহিছিলো তিনিজনী এনেকৈ ইণ্টাৰভিউ দিলোঁ ইণ্টাৰভিউ ভাল হোৱাৰ তাৰপিছত ক'লে যে 15 দিন তোমালোকে ট্ৰেইনিং কৰা তাৰপিছত আমি ক'ত কি কৰিব লাগে এইখিনি কৰি দিম তাৰপিছত এনেকৈ 15 দিন ট্ৰেইনিং কৰিলোঁ মোৰ 15 দিন ট্ৰেইনিং হোৱাৰ পিছতে মই পাই গৈছোঁ আৰু আমাৰ পুৰা প্ৰচেষ্টাটো হৈছে যে যিখিনি মানুহক আমি ঘৰুৱা কাম কৰা যিখিনি মহিলা আছে তেওঁলোকক আমি এটা ট্ৰেইনিং দিওঁ আমাৰ সহায়িকা প্ৰগ্ৰামটোৰ ভিতৰত আৰু সেই ট্ৰেইনিংটোত তেওঁলোকক আমি ঘৰুৱা কামবোৰ শিকাওঁ লগতে তেওঁলোকক আকৌ হেৰিও শিকাওঁ আমি কিছুমান সফট স্কিলছ ব্যৱহাৰ পাতি অকমান কেনেকৈ কথা পাতিব লাগে কেনেকৈ ভালকৈ চাফাকৈ থাকিব লাগে নিজৰ অধিকাৰৰ ওপৰতো কিবা কিবি কথা কোৱা হয় এইটো যেতিয়ালৈকে আমি সুইচ অন নকৰোঁ তেতিয়ালৈকে ই অন নহয় ঠিক আছে প্ৰথমে সুইচ অন কৰিব তাৰপিছত একেবাৰে শেষৰ বাটনটো প্ৰেছ কৰিব মৈত্ৰী মানে কাম কৰি বহুত উন্নতি হ'ল মানে আগতে মোৰ একোৱে নাছিলে তাৰপিছত ইয়াত কাম কৰাৰ পৰাই মই অলপকৈ মানে পইচা জমা কৰিলোঁ ল'ৰা যদি পঢ়াই আছোঁ একো হেৰি নাই কিন্তু মানে ঘৰ ভাল কৰিলোঁ শহুৰ আছে মই ঘৰ এটা বনাই দিলোঁ প্ৰথমতে আমি ময়দাখিনি প্ৰথমতে মই ৰিফাইন ল'লোঁ ৰিফাইনখিনি দিয়াৰ পিছত আপোনালোকে আপুনি মিলাই ল'ব আন্দাজতে দিব পাৰে যিটো নহয় এইটো অকণমান আপুনি নিজৰ মতে আৰু একালমান নহয় সব দিখিনি গুড়ি একেলগত এনেকৈ চব মই দেখাই দি আছোঁ এনেকৈ হৈছেনে নাই 7 বছৰ ধৈৰ্য ধৰিছোঁ মই হাজবেণ্ডক ভাল কৰিবৰ কাৰণে বহুত ট্ৰাই কৰিছোঁ বা সিহঁতৰ ঘৰৱালাক বহুত ট্ৰাই কৰিছোঁ ভাল নহ'লে এতিয়া মোৰ ছোৱালীজনীৰ ভৱিষ্যতৰ কাৰণে মই ওলাই আহিছোঁ আৰু কামটো ট্ৰেইনিঙত ভাল লাগিছে নতুন এতিয়া গেছৰ ৰেগুলেটাৰ লগাব জানা নাছিলোঁ মই আগতে শেষ হ'লে মানে মানুহ বিচাৰি কোনোবাই লগাই দিয়ে নেকি এতিয়া সেইটো নিজে পাৰিছোঁ আৰু টকা কেনে সঞ্চয় কৰিব লাগে সেইটো জানিলে কেনেকৈ মই খুব চেভত চলিব লাগে নতুন বস্তু শিকিছোঁ ভাল লাগিছে ये देखिए ये ऐसी नालियाँ हैं 2 तरह की और ये लाइंस दिख रही है आपको दिख रही है ना जो 80 96 आप डॉक्टर लेंगे मुझे मैं गाड़ी दिखा 110 बहुत कम भी करूँगी तकलीफ हुआ पैसा का कुछ काम मिले तो करूँगी वो बेटा भी बड़ा हो गया अभी इसलिए पैसा भी चाहिए इसलिए कुछ काम मिले तो कर सकती हूँ पहले तो मेरा कुछ नहीं था मैंने सोचा क्या सिखाएंगे ट्रेनिंग में क्या नहीं लेकिन अच्छा से सिखाया बेबी को कैसा नहलाना है मालिश कैसा करना है कैसा खिलाना है कैसा पिलाना है ऐसे ही सिखाया हम लोग मैंने अवार्ड मिला फर्स्ट चाइल्ड केयर का मुझे अच्छा लगता है बच्चा संभालने मेरा बेटा का पूरा ट्यूशन का फीस मैंने दिया जनवरी से ट्यूशन दिया अभी दिसंबर तक कितना
3000 2 2 सब्जेक्ट या साइंस और मैथ्स घर पे आती है, उन पैसा मैं मेकअप करती हूँ। और ये तनख्वाह जो है मंथली 2000 वो भी मैं देती हूँ। এই না আমি কিবা এটা ভেবিশ্যন আহিছোঁ ৰ'ব। আচ্ছা কিবা এইটো বাৰু বিয়া হৈছে কেনে বছৰ এই ছোৱালীজনী আমি সৰুৰ পৰা পাইছোঁ। আমি ইয়াতে ধৰক আজি 22 বছৰ মানে মানুহজনী এনেকুৱা নহয় কিন্তু গিৰিয়েকটো কিবা অলপ বদমাছ আছে। বগা আপুনি কথা আছে দিলে ভাল হয়। সত্যবাদীটোতে থাকে মদ খাত থাকে মানে হেৰি কৰিব নোৱাৰে আৰু থাকবা নোৱাৰে। আচ্ছা কৰিলে দেই তেতিয়া পিংকিও আছিলে নে লগত পাপুও আছিলে। তাৰপিছত মদ খুৱাই তাই কি খৰচ পাতি নিদিয়ে? সি নিজে খাব নাপায় আৰু ক'ৰ পৰা খৰচ দিব। আচ্ছা আচ্ছা তাৰপিছত কি আপোনালোকে তাইক নিজে লৈ আহিলে তাই নিজে গুচি আহিলে? আমি যাই মাথা লৈ আহিছিলোঁ। প্ৰথম সপোনটো আছে ছোৱালীজনীখন ভাল হোষ্টেলত এডমিশ্যন দিয়াৰ কাৰণে। ছেকেণ্ড সপোনটো আছে মায়ে মানে ঘৰৰ পৰা ধৰ মাটি দিছে, তাতে যাতে এটা সাধাৰণকৈ প্ৰথমতে ঘৰ এটা বনাই লয় আৰু বাকীখিনি টকা আৰু মানে জমা ছোৱালীজনীৰ ভৱিষ্যতৰ কাৰণে। মোৰ যিখিনি জীৱনত ভুল হ'ল সেইটো যাতে মোৰ ছোৱালীটোৰ ভুল নহয়, ছোৱালীজনীক মানুহ কৰিম বুলি ভাবিছোঁ। Or something like, you know, she feeling good about herself, empowerment. It does not happen in a day. It happens by once, you know, staying in a process for a long time. And that is what we try to do. And we have something called a second Saturday meeting. মই 2 মাহ পিছত আহিলোঁ। মই বহুত দুখতে আহিছিলোঁ। পিছত আহি পেলাই বহুত যিটো ঘৰত এমপ্লয়ৰ ঘৰত দিছে বহুত ভাল, নিজৰ ঘৰৰ নিচিনা ৰাখে, নিজৰ আজাদী নিজৰ ঘৰত যেনেকৈ থাকোঁ তাতে মই সেনেকৈ উৎপাত কৰোঁ। তাৰপিছত মই মোৰ ল'ৰাটোক ভালকৈ পঢ়াই আছোঁ, টিউশ্যন ভালকৈ পঢ়াই দি আছোঁ, অলপ কিতাপ চিতাপ মানে কোনো প্ৰব্লেম নাই আৰু খোৱা দোৱা ল'ৰা একদম বহুত শান্তিতে। চাকৰিত গুচি যায়, বোৱাৰী গুচি যায়, এই গতিকে অকলে থাকোঁ, এই থাকাই মোৰ সহায় হৈছে। Maitri, I find it to be very homely, and I don't know, being a woman, being myself as an woman, and the Maitri's head Kitali also being a woman, I don't know, I have a very soft corner to that organization, and they're doing a noble job, and their thing is different from the others. They time to time they used to give a ring to me, and they used to ask me the feedback how they are doing it. आज महिला आयोग से जो महिला आयोग की चेयरपर्सन है उनको आज यहाँ पे बुलाया है कि हम महिला आयोग हमारी कैसे मदद कर सकता है। तो अभी वो हमारे बीच में यहाँ है, वो हमें बताएंगी कि हम क्या क्या कर सकते हैं, हम लोग कैसे सुरक्षित रह सकते हैं अपने घरों में। सब सुरक्षित रहना चाहते हैं ना, तो वो अभी आएंगे, आप बात भी कर सकते हैं उनसे, आप सवाल भी कर सकते हैं। তোমাৰ পৰা আৰম্ভ কৰা। নমস্কাৰ, মোৰ নাম শ্ৰী ৰঞ্জনী নাথ। নমস্কাৰ, মোৰ নাম গীতা দাস। মই মন্ত্ৰীৰ পৰাই মই সহায়িকা কাম কৰি আছোঁ। কাৰ ঘৰত কাম কৰি আছে, তেওঁ কি কাম কৰে সেইটো লাগিব, কিন্তু তেওঁ কি কাম কৰে, তেওঁৰ ঠিকনা, তেওঁৰ টেলিফোন নাম্বাৰ, ঘৰত কোন কোন আছে সেইটো সদায় ইয়াতে আপোনালোকৰ এটা জাগা আছে ইয়াতে জমা দিব, যাতে তেওঁলোকে দৰকাৰ হ'লে তেওঁলোকে আমাক ইনফৰমেশ্যনটো দিব পাৰে। টেলিফোন নম্বৰটো আছে, গতিকে সিহঁতৰ নাম যিটো আমাৰ আহিবলগীয়া আমাৰ যিটো মানে হেৰি মানে ভয় আছিলে সেইটোৰ পৰা আমাক মানে বাইদেৱে এইটো হেৰি কৰিলে, আমি সহায় কৰিম বুলি ক'লে, এইটোৱে বহুত ভাল লাগিছে। Saturday meeting is also one thing, one way is very unique and which, you know, is like, you know, they many times they say like, you know, as though a woman is, you know, after marriage coming to her maike, you know, মানে মাৰ ঘৰত আহিছোঁ is something that, you know, they feel it's like coming back home and after a month. And we also celebrate their birthdays. Unfortunately, these women who's, you know, help us celebrating our children's birthday, nobody has ever remembered their birthdays or nobody has ever celebrated their birthdays.
We are in a small subtle way, we are trying to break away some of these class things by introducing terms like employee, employer and contract. Like we have a three-party contract which we think is okay. So the first proof of employment is that somebody has given you some work on a certain specific rules and regulations.